প্ৰতি বছৰৰ ডিচেম্বৰ মাহৰ শেষৰ ফালে আমাৰ এনেকৈ ক'ৰবাত নহয় ক'ৰবাত সকলোৱে মিলি যোৱাই হয় লগে ভাগে এসাঁজ খাম বুলি দেই। এইবাৰো ওলালোঁ কাকচাং ৱাটাৰফললৈ বুলি। এনেকৈ বাছত ফূৰ্তি ফাৰ্তা কৰি যোৱা আনন্দই বেলেগ নহয় জানো। সকলোৱে মিলি যদি এনেকৈ যদি ফূৰ্তি ফাৰ্তা কৰি যাওঁ তাতকেনো আৰু কি লাগিছে। ইয়াত দেখিছে ন আমাৰ নাচ গান আৰম্ভ। কিমাননো নাচিম আৰু তাৰ মাজতে ভাবিলোঁ বোলো অকণমান বহিয়ে লওঁ। আমাৰ মোৰ লগতে মই অলপমান বহি পেলাই ফূৰ্তি কৰিয়ে ল'লোঁ দেই। আমাৰ নাচ চাই আকৌ আপোনালোকে নাহাঁহিব দেই, আমি এনেকৈয়ে নাচি বাগিয়ে যাওঁ। এয়া দেখিছেই নহয় দুইফালে বাগান আৰু মাজে মাজে আমাৰ গাড়ী। এয়া আমাৰ গাড়ী এণ্ট্ৰি লৈছে, তাতে এণ্ট্ৰি ফিজ হ'ল 200 আৰু পাৰ পাৰ্চন হ'ল 20কে দেই। ৱাটাৰফল পোৱালৈ এনেকৈ সৰু সৰু দলং বহুত পাৰ হ'ব লাগে কিন্তু দেই। দেখিছে ন পাহাৰৰ প্ৰাকৃতিক সৌন্দৰ্য কিমান ধুনীয়া। মই কিন্তু পাহাৰ বহুত ভাল পাওঁ। এয়া আমাৰ ব্ৰেকফাষ্ট ৰেডি কৰি আছোঁ। মোক বোলে ভুঞ্জিয়া ভুজিয়া পেকিং কৰিবলৈ দিবলৈ তেওঁলোক বোলে বিপদতহে পৰিব, কাৰণ সেয়া ভুঞ্জিয়া ভুজিয়া মোৰ হাতত 10 ভাগো নহয়। মোক সেইকাৰণে তাৰ পৰা আঁতৰাই পঠিয়ালে। দেখিছে ন কেনেকৈ বকিছে মোক। ব্ৰেকফাষ্টৰ মাজতে আকৌ মই এইটো আনাৰসৰ জুতি ল'বলৈ ইয়াত নাই দেই। তাৰপিছতে আমি ইয়াত ট্ৰেকিং আৰম্ভ। ট্ৰেকিঙৰ মাজতে আকৌ মোৰ সৰু সৰু ফটো আমিবোৰ। আমাৰ ময়ো আমাৰ সৈতে সমানে ট্ৰেকিং কৰিছে এনেদৰে। কমেও 3 কিলোমিটাৰমান ট্ৰেকিং কৰাৰ পিছতহে আমি পামগৈ আমাৰ স্থান। এয়া দেখিছে ন মোৰ আকৌ ভাগৰে লাগিলে, সেইকাৰণে বোল মাৰি একেবাৰে কোচাতে লৈ ট্ৰেকিং কৰিছে। কোনোবা যদি যায় এনেকৈ জনাব দেই, পাৰ পাৰ্চন 100কে। এয়া ট্ৰেকিং কৰি আমি ৱাটাৰফল পায়ে গ'লোহি। আমি তাৰপিছত তললৈ নামি গ'লোঁ, তাতে ৰিলো বনালোঁ, ফটোও মাৰিলোঁ আৰু এয়া ঘূৰি আহি অৱস্থা এয়া দেই, ওপৰলৈ উঠিবই পৰা নাই কিন্তু। এয়া দেখিছেই নহয় চুঙা মাংস আৰু ষ্টিক মাংস, তাৰ জুতি এৰাত নাই দেই। আৰু তালৈ যদি কোনোবা যায় এইটো খাবই কিন্তু বহুত টেষ্টি হয় দেই খাবলৈ। এয়া দেখিছেই নহয় আহিয়ে পালোহি আমাৰ খানা জেগা। ইয়াতে আকৌ বনাই আছে মানে হ'লেই আৰু আমি খোৱাতহে বহি দিলোঁ আৰু দেখিছেই নহয়। এয়া খাই বৈ আজৰি হৈ আমি ঘৰমুৱা। সকলো ভাগৰতে শুৱে দিলে, আমি কিন্তু শুৱাত নাই দেই, আমাৰ নাচ মেইন। আমি নাচি নাচিয়ে ঘৰ পালোহি আৰু দেই। বাই বাই সকলোকে।